আৰু বল আপোনালোকক স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল পবগলৈ আজি আমি এটা বৰ ইন্টাৰেষ্টিং মোবাইল লৈছো এটো হৈছে Samsung Galaxy A52 ভিডিওটো হেকলৈ চাই থাকক কি স্পেসিফিকেশন আছে কি ইয়াৰে ৰিভিউ কেনেকুৱা হয় বা আপুনি মোবাইলটো হাতত লৈ কেনেকুৱা পাব এই গোটেইখিনি ডিটেইলছ আপোনালোকে জানিব পাৰিব যদি হে আপুনি Samsung Galaxy A52 লম বুলি ভাবি আছে তেনেহলে আপোনাৰ কাৰণে এইটো ভিডিও বহুত ইনফৰমেটিভ হ'ব আপুনি ভিডিওটো হেকলৈ চাই থাকক ইয়াৰ গোটেইখিনি ডিটেইলছ আপোনালোকে পাব বা আপুনি এই মোবাইলটো কিয় ল'ব লাগে বা ইয়াতে প্ৰসেসৰ কি আছে গোটেইখিনি ডিটেইলছ আমি আপোনালোকক দাঙ ধৰিম এটো এটা ইনফৰমেটিভ ভিডিও হয় গতিকে আৰু আনবক্সিং হয় গতিকে আপোনালোকে ভিডিওটো হেকলৈ চাই থাকক আমি ইয়াতে কি বস্তু পাব বক্সৰ ক্ষেত্ৰত গোটেইখিনি ডিটেইলছ আপোনালোকক দাঙি ধৰিম যদি প্ৰথমে ডিসপ্লে ফলৰ পৰা চাও ইয়াত আছে 6.5 ইঞ্চি সুপাৰ AMOLED ডিসপ্লে আৰু 120 হাৰ্টজ ৰিফ্ৰেশ ৰেট পাব আপোনালোকে গতিকে আপুনি টাচৰ ক্ষেত্ৰত এটা বেষ্ট এক্সপেৰিয়েন্স পাব প্লাস তাৰপৰ সুপাৰ AMOLED হয় গতিকে আপোনালোকে ইয়াতে ভিডিও এক্সপেৰিয়েন্স ধুনিয়া পাব বা আপুনি যদি হে Netflix বা Amazon Prime চাই তেতিয়া হলে আপুনি এটা ঠিকঠাক লেভেলৰ ভিডিও এক্সপেৰিয়েন্স লাভ কৰিব ইয়াত চিপসেটৰ ফলৰ পৰা যদি চাও ইয়াত আছে Qualcomm Snapdragon 778G 5G প্ৰচেছৰ হয় এটো গতিকে ইয়াতে 6 নানোমিটাৰৰ চিপছ আছে গতিকে এটো 5G ফোন হয় তাৰ ওপৰত 6 নানোমিটাৰ চিপ গতিকে ইয়াতে এটা আপুনি হাই পাৰফৰম্যান্স ইয়াতে পাব মেমৰি ফলৰ পৰা যদি চাও ইয়াত আছে 6GB 128GB 8GB 128GB 6GB 256GB প্লাস তারপরে 8GB 256GB এই চারটা ভেরিয়েন্টত আপুনি এই মোবাইলটো মার্কেটত কিনিবলৈ পাব সফটওয়্যাৰৰ পৰা যদি চাও ইয়াত আছে Android 11 আৰু One UI 3.1 এটো আছে One UI বেষ্ট UI হয় গতিকে Samsung ৰ পৰা আৰু ডিসপ্লে যেহেতু ইয়াতে সুপাৰ AMOLED গতিকে আপোনালোকে ইয়াতে ধুনিয়া এক্সপেৰিয়েন্স এটা পাব Samsung Galaxy A52 এই যেটো মোবাইল হয় এই মোবাইলটো ব্যাক সাইডৰ ক্যামেৰা ফলৰ পৰা যদি চাও ইয়াতে ব্যাক সাইডৰ ক্যামেৰা আছে 64 মেগাপিক্সেল 12 মেগাপিক্সেল 5 মেগাপিক্সেল আৰু 5 মেগাপিক্সেলৰ ডেপথ সেন্সর আৰু 5 মেগাপিক্সেল মাইক্রোসফট লোৱাৰ কাৰণে আপুনি ইয়াতে কোৱাড কো ক্যামেৰা সেটআপ পাব তাৰপৰ ফ্ৰন্ট ক্যামেৰা ফলৰ পৰা যদি চাও ইয়াতে আছে 62 মেগাপিক্সেলৰ আৰু ইয়াতে যেটো ক্যামেৰা সেটআপ হয় এটা ইউনিক ষ্টাইলত হয় গতিকে ইয়াতে আপোনালোকে মোবাইলটো হাতত ললে এটলিষ্ট বহুত ভাল লাগিব বা ব্যাক সাইডৰ যেটো হে বিল্ড কোৱালিটি ফলৰ পৰা এই মোবাইলটো সুন্দৰ তারপর এটো ব্যাটারি ফলৰ পৰা যদি চাও ইয়াত আছে ব্যাটারি আছে 4500 mAh ব্যাটারি ইয়াত আছে ফাস্ট চার্জিং সাপোর্ট কৰে ইয়াত এটো 25 ওয়াটৰ ফাস্ট চার্জিং সাপোর্ট কৰে গতিকে আপোনাৰ মোবাইলটো কম সময়ৰ ভিতৰতে ফুল চাৰ্জ হৈ উঠিব ফিচাৰ্ছৰ ফলৰ পৰা যদি চাও ইয়াত আছে ফিংগাৰপ্ৰিন্ট সেন্সৰ আন্ডাৰ ডিসপ্লে আপোনালোকে ইয়াতে আন্ডাৰ ডিসপ্লে ফিংগাৰপ্ৰিন্ট পাব যেটো সুপাৰ AMOLED গতিকে আপোনাৰ এই মোবাইলটো এটা ইউনিক ষ্টাইলত আপুনি ফিংগাৰপ্ৰিন্টটো আনলক কৰিব পাৰিব তাৰপৰ ইয়াতে হেডফোন জ্যাক আছে 3.5 mm হেডফোন জ্যাক ইয়াতে अवेलेबल আছে কিন্তু বেছিভাগ নিউ মোবাইলত আজিকালি হেডফোন জ্যাক প্ৰায় কমাই দিছে বেছিভাগ কোম্পানীয়ে যেনে Samsung MI বা অন্য যিবিলাক আছে সেইবিলাকে হেডফোন জ্যাক প্ৰায় মোবাইলৰ পৰা উঠিয়াই দিছে প্ৰাইজৰ ফলৰ পৰা চাও এটো আছে 4GB 64GB 128GB ভেৰিয়েন্ট হেতু ওপৰ 36000 মানৰ ভিতৰত পাই যাব তাৰ ওপৰ 8GB 128GB টো যেটো আছে হেতু আপোনালোকে 37500 মানৰ ভিতৰত পাই যাব গতিকে আপুনি যদি এটা ফ্লেক্সিবল লেভেলৰ মিড-ৰেঞ্জ ফোন ল'ব বিচাৰি আছে তেতিয়াহলে আপুনি Samsung Galaxy A52 ফালে যাব পাৰে এটা বেষ্ট ফোন হ'ব আপোনালোকৰ কাৰণে ইয়াতে যেটো সুপাৰ AMOLED ডিসপ্লে আছে তাৰ ওপৰ 120 হাৰ্টজ ৰিফ্ৰেশ ৰেট আছে গতিকে এটো আপোনালোকৰ কাৰণে এটা বেষ্ট মোবাইল হ'ব এনেকুৱা যদি ইনফৰমেটিভ ভিডিও আগলৈ চাব বিচাৰে তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিওটো হেকলৈ চোৱাৰ কাৰণে ধন্যবাদ জয় অসম